এসময়ত নিশাৰ বিয়াথলী ভাওনাথলী উজ্বলাই তুলিছিল মেণ্টেল লাইটে। উৎসৱে পাৰ্বণে মেণ্টেল লাইট আছিল এটা অপৰিহাৰ্য অংগ। এই মেণ্টেল লাইট বাৰু আপোনাৰ মনত আছেনে? এসময়ত এই মেণ্টেল লাইটে পাইছিল আগস্থান। আপোনাৰ আত্মীয় ভাই ককাই মামা খুৰাৰ বিয়াত সৰুকালতে দেখা মেণ্টেল লাইটটো আজি আপোনাক মনত পেলাই দিওঁ আহক। ভাওনাথলী পোহৰাই তোলা, বৰযাত্ৰীৰ আগে পিছে জ্বলাই যোৱা এই মেণ্টেল লাইট আজি লুপ্ত হৈ পৰিছে। প্ৰায় 50-60 দশকৰ আগৰে পৰাই প্ৰতিটো অনুষ্ঠানৰে অবিচ্ছেদ্য অংগ হিচাপে ব্যৱহৃত মেণ্টেল লাইট সম্ভৱতঃ 1980-90 চন মানৰ পৰাই অব্যৱহৃত হৈ পৰে। যথেষ্ট সহায় কৰি মেণ্টেল লাইট নহ'লে উপায় নাই। মানুহে জোৰৰে ভাওনা কৰিছিল, জোৰ জ্বলাই লৈ পেলাই তাৰপিছত ভাওনা কৰিছিল। কিন্তু শেষত মেণ্টেল লাইট ওলোৱাৰ পিছত দুফালে দুটা তাৰাচিনৰ টিং কাটি তাত ৰঙীন কাগজ লগাই সেইমতেই ভাওনা থিয়েটাৰ এনেকৈ চলাব ল'লে। শেষৰ ফালে ই ক্ৰমশঃ নাইকিয়া হৈ জেনেৰেটৰ লোৱাৰ পিছত এতিয়াতো ইলেক্ট্ৰিচিটিয়েই চব আৰু, গতিকে জেনেৰেটৰটো প্ৰায় নাইকিয়া হৈ গৈছে। ৰভাতৰিত মেণ্টেল লাইট জ্বলোৱা যেন সেই সময়ৰ এটা পৰম্পৰা আছিল। কিন্তু আধুনিক যুগৰ ন ন প্ৰযুক্তি, বিদ্যুৎ শক্তিৰ দ্ৰুত উত্থানৰ ফলত যেন মেণ্টেল লাইট ক'ৰবাত হেৰাই গ'ল। কলিয়াবৰৰ এইগৰাকী ব্যক্তিয়ে সমাজৰ প্ৰায় প্ৰতিটো অনুষ্ঠানেই মেণ্টেল লাইটৰ জৰিয়তে সেই সময়ত পোহৰাই তুলিছিল। এইটো মোৰ মতেতো প্ৰায় 62 চনৰ পৰা কণ্টিনিউ 80 চনলৈকে চলিলে। 80ৰ পিছত কিন্তু নাইকিয়া হৈ গৈছে, একেবাৰে নাইকিয়া হৈ গৈছে 80ৰ পিছত। এতিয়াতো মেণ্টেল বুলিলে নাই, এতিয়া আমাৰ সেই পুৰণা লাইটটো দেখুৱাবলগীয়া হৈছে আৰু সিও এতিয়া ব্যৱহাৰ নহয়, কাৰণ মানুহে নিবিচাৰোঁতে তাক ব্যৱহাৰ কৰিবলগীয়া কামেই নাইকিয়া হ'ল। গতিকে সেইমতে এতিয়া সেইবিলাক বাদ দি একমাত্ৰ ড্ৰেছটোতে লাগি চলি থকা নতুন প্ৰজন্ম হয়তো এইটো মেণ্টেল লাইট ফটোত দেখিব, তেখেতসকলে উপায় মেণ্টেল লাইট বুলি ক'লে কি বস্তু বুজি নাপাব। ছবিখনত যদি হয় ছবিখন দেখা পাব, বোলে এইটোৱে মেণ্টেল লাইট আছিল, তাৰ কেনেধৰণৰ কি কাম হৈছিল তেওঁলোকেতো একো বুজি নাপাব আৰু। বৰ্তমান সময়ত অৱহেলিত এই মেণ্টেল লাইটসমূহ কলিয়াবৰৰ ভূমি ডেকা নামৰ এইগৰাকী ব্যক্তিয়ে কিন্তু আজিও সংৰক্ষণ কৰি ৰাখিছে। কলিয়াবৰৰ পৰা দীপু বৰা, টাইম ইট।